केतियाबा जदि सीबीआई केतियाबा आको सीआईडी केतियाबा धन केतियाबा अविनाश केतियाबा आको कमलनाथ एबार हाउसिंग बोर्डर घर दियार नामत प्रबंचना करे ग्रेप्तार होल मरीगावर बहुरूपी कमलनाथ केतियाबा भुआ सीबीआईर बिखया होय ग्रेप्तार होय आरक्षीर हातत केतियाबा आको ग्रेप्तार होय धन दाबीर गुसरत केतियाबा आको निजके सिनाकी दिए राजनैतिक नेता हिसाबे मरीगावर बहु लोकर मुरर कामुरनी हुआ एतु कमलनाथ एबार पुनर आरक्षीर जालत परिल टीआरपीएफर जवानक हाउसिंग बोर्डर घर दियार नामत करिसिल प्रबंचना धन दि विपदत परा सीआरपीएफ जवान प्रशांत शैकियार मुखेरे शुनक कि करिसिल प्रबंचनार अभियुक्त एतु कमलनाथे कि माने हाउसिंग बोर्डर कमलनाथ तेउ घर इयाते निकिभाषा थाना उसोते ता घर सि आमा कले हाउसिंग बोर्डर घर दिम बिलि कय पलाय सि आमाक माने पैसा लले आमा पा পয়সা লই পেলাই সি মানে পলাই আছে এটা বর্তমান কিমানকে লৈছিলে আপোনাৰ পৰা কিমান লৈছিল মোৰ পৰা লৈছে 14 লাখ টকা আৰু বেলেগ বেলেগৰ পৰা লৈছে আমাৰ গোটেইকেইজন ফৌজি মানুহ অভিযোগ অনুসৰি অসম ৰাজ্যিক হাউচিং বৰ্ডৰ গৃহ দিয়াৰ নামত পলোভন দি কেইবাজনো চি আৰ পি এফ জোৱানৰ পৰা এইটো কমলনাথে লুটিলে প্ৰায় 67 লাখ টকা ইমানেই নহয় চৰকাৰী আবণ্টনৰ ভুৱা তালিকাত কমলনাথে দেখুৱাইছিল চি আৰ পি এফ জোৱান কেইজনৰ নামো গুৱাহাটীৰ ভেটাপাৰাত গৈ দেখুৱাইছিল ঘৰকেইটাও কিন্তু ধন দিয়াৰ পাছত হাউচিং বৰ্ডৰ ঘৰৰ চাবি সমজাই দিয়াৰ প্ৰতিশ্ৰুতি দি হঠাৎ অন্তৰ্ধান হৈছিল কমলনাথ কি মানে এনেকুৱা কৰিব বুলি আমি ভবা নাছিলো কি হাউচিং বৰ্ডৰ কাগজো দিছে পুৰা ৰেকৰ্ড আনিছে তাৰপিছত আমাৰ নাম আহিছে তাৰ লিষ্টো দেখাইছে হাউচিং বৰ্ডৰ ঘৰ দেখাইছে ভেটাপাৰাত গৈ পেলাই আমি চাইছোঁ চোৱাৰ পিছত ঠিক আছে ইয়াৰ ঘৰ এলাৰ্ট হৈ গ'ল আপোনালোকৰ আপোনালোকে পইচাটো দিয়ক গুৱাহাটীৰ ঘৰ মানে লোকেশ্যন দেখাই দিলে লোকেশ্যন দেখাই দিছে দেখাই দি পেলাই কৈছে বোলে ইয়াৰ ঘৰ আমি চাইছোঁ চাই ধুনীয়াকৈ আমি চাই মেলি আহি পেলাই তাৰপিছত তাক পইচা দিছোঁ আৰু সি কৈছে বোলে কালিলৈ আপোনাৰ ইয়াৰ ঘৰ চাবি পাই যাব আপুনি ছেক্ৰেটেৰিয়েট আহি বোলক মোৰ আমাৰ লগত ছেক্ৰেটেৰিয়েট আমাক লৈ গৈছে লৈ গৈ ছেক্ৰেটেৰিয়েট বাহিৰতে ৰখি পেলাই সি ভিতৰত সোমাই গ'ল মিকিৰ ভেটা আৰক্ষী থানাত ৰুজু হোৱা এক গোচৰৰ ভিত্তিত কমলনাথক অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ভুৱা চি বি আই ভুৱা চি আই ডি ধন দাবীৰ অভিযোগত অভিযুক্ত এইটো কমলনাথক আৰক্ষীয়ে ইতিমধ্যে কেইবাবাৰো গ্ৰেপ্তাৰ কৰিছে কিন্তু এতিয়া প্ৰশ্ন হৈছে তাৰ শক্তিত বলিয়ান হৈ বাৰে বাৰে মুকলি আকাশৰ তললৈ ওলাই আহিছে এইটো কমলনাথ ওৰফে ধন অবিনাশ সেয়াহে এতিয়া ডাঙৰ প্ৰশ্ন অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক।